দামান বজাত সি মোৰ লগত কথা পাতি ধুনীয়াকৈ গৈছে দেৱজিৎ বনিয়া। তাৰপিছত যেতিয়া টিফিন এটা দিছিলে তেতিয়া তাৰ আগলৈকে মোৰ লগতে আছিলে। তাৰপিছত আহিলে তাৰপিছত ময়ো দোকানলৈ আহিলোঁ। তাৰপিছত যে এইখন হৈ আছে আমি গম নাপাওঁ। যেতিয়া মোৰ লগৰ এজনী ক'লে যে মানে ল'ৰা কেইটামানে গৈ পিনে যে এই মূৰত মাৰিছেগৈ, সিমানতে নাজানো কিন্তু সাৰো আছে আৰু বাইদেউহঁতে কোৱা মতে কোঠা চোঠা কিবা লৈ আহিছে নেকি। মই একো গম নাপাওঁ। মোৰ ইয়াৰ পৰা স্কুলৰ পৰা ফোন কৰিছে যে আপোনাৰ ল'ৰাটো অকণমান দুখ পাইছে, আপুনি স্কুললৈ আহকচোন। তেনেকৈ কৈছে মই স্কুললৈ আহিছোঁ। স্কুলৰ পৰা মোক কৈছে যে ল'ৰাটো অকণমান দুখ পাইছে, হস্পিটেললৈ আনিছে, দুহতীয়া হস্পিটেললৈ আপুনি যাওকচোন বাৰু। আহিছোঁ এতিয়া, মই একো কথা পাতিবলৈ পোৱা নাই, ল'ৰা মানে চিলাই আছে এতিয়া। কি গম পাইছে মানে স্কুলৰ ল'ৰা মাথাত দুখ পাইছে, মাথা চিলাই আছে। এতিয়া মই গম পাইছোঁ মানে স্কুলৰ ল'ৰাই সুতি কাজিয়া লাগিলে, কাজিয়া লাগি মোৰ ল'ৰাটো মাৰিলে তাৰমানে। আৰক্ষীৰ দ্বাৰা আটক আক্ৰমণকাৰী এজন ছাত্ৰ। দৰঙৰ মহলীয়া পৰা পদুমপুখুৰী হাইস্কুলত সংঘটিত কটীৰ্থৰ দ্বাৰা ছাত্ৰ হত্যাৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই যোৰহাটত সংঘটিত হ'ল অনুৰূপ এক ঘটনা। যোৰহাটৰ দহোটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন ছাত্ৰক বিদ্যালয় চলি থকাৰ সময়তেই বৰ্বৰভাৱে আক্ৰমণ কৰে সতীৰ্থ ছাত্ৰৰ এটা দলে। এই আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে ছাত্ৰজন। আক্ৰমণ ইমানেই ভয়ংকৰ আছিল যে ছাত্ৰজনৰ মূৰত প্ৰায় দহটা চিলাই পৰিছে বুলি জানিব পৰা গৈছে। কোনো অজ্ঞাত কাৰণত বিদ্যালয় চলি থকাৰ সময়তেই ছাত্ৰজনক অতৰ্কিতে আক্ৰমণ কৰিছিল সতীৰ্থ ছাত্ৰৰ দলটোৱে। দামান বজাত সি মোৰ লগত কথা পাতি ধুনীয়াকৈ গৈছে দেৱজিৎ বনিয়া। তাৰপিছত যেতিয়া টিফিন এটা দিছিলে তেতিয়া তাৰ আগলৈকে মোৰ লগতে আছিলে। তাৰপিছত আহিলে তাৰপিছত ময়ো দোকানলৈ আহিলোঁ। তাৰপিছত যে এইখন হৈ আছে আমি গম নাপাওঁ। যেতিয়া মোৰ লগৰ এজনী ক'লে যে মানে ল'ৰা কেইটামানে গৈ পিনে যে এই মূৰত মাৰিছেগৈ, সিমানতে নাজানো কিন্তু সাৰো আছে আৰু বাইদেউহঁতে কোৱা মতে কোঠা চোঠা কিবা লৈ আহিছে নেকি। এইটো কিহৰ কাৰণে লাগিলে কিবা গম পোৱা নেকি? সিমানতে নাজানো মানে যিকেইটা ষ্টুডেণ্টে মাৰিছে তাহাঁতি স্কুলত পঢ়ি আছিল নে বাহিৰৰ পৰা আহিছে? এনেই স্কুলৰে হয়, এজন ছেকেণ্ড ইয়াৰ আৰু দুজনমান এইটৰ, এনেকে নাইনত এনেকুৱা হ'ব। পুলিচ আহিছিলে নি? অঁ পুলিচ আহিছিলে, তিনিজন আহিছিলে। তাৰপিছত এজনক লগ হৈছে আৰু বিজয় হাজৰিকা, তেওঁ সোঁজৰে হয়। কোঠা মানে কোঠা আই আনিছে বুলি শুনিছো কিন্তু হয় নে নহয় এইটো নাজানো, তেনেকুৱাই হৈ আছে। আগতে ইমানতে নাই লগা, এনেই অকমান লাগে, তাৰপিছত ভালেই হৈ যায়, কিন্তু ইমান যে হৈ যাব গম পোৱা নাছিলে। মোৰ ভাইটি হয়। এই ঘটনা সংঘটিত হোৱাৰ পাছতেই মাতৃক বিদ্যালয় কৰ্তৃপক্ষই খবৰ দিয়াত বিদ্যালয়ত উপস্থিত হয় আহত ছাত্ৰজনৰ মাতৃ। অৱশ্যে ছাত্ৰজনক মাতৃ উপস্থিত হোৱাৰ পূৰ্বেই বিদ্যালয় কৰ্তৃপক্ষই চিকিৎসালয়লৈ প্ৰেৰণ কৰে। এই ঘটনা সংঘটিত কৰা এজন ছাত্ৰক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। মই একো গম নাপাওঁ। মোৰ ইয়াৰ পৰা স্কুলৰ পৰা ফোন কৰিছে যে আপোনাৰ ল'ৰাটো অকণমান দুখ পাইছে, আপুনি স্কুললৈ আহকচোন। তেনেকৈ কৈছে মই স্কুললৈ আহিছোঁ। স্কুলৰ পৰা মোক কৈছে যে ল'ৰাটো অকণমান দুখ পাইছে, হস্পিটেললৈ আনিছে, দুহতীয়া হস্পিটেললৈ আপুনি যাওকচোন বাৰু। আহিছোঁ এতিয়া, মই একো কথা পাতিবলৈ পোৱা নাই, ল'ৰা মানে চিলাই আছে এতিয়া। কি গম পাইছে মানে স্কুলৰ ল'ৰা মাথাত দুখ পাইছে, মাথা চিলাই আছে। এতিয়া মই গম পাইছোঁ মানে স্কুলৰ ল'ৰাই সুতি কাজিয়া লাগিলে, কাজিয়া লাগি মোৰ ল'ৰাটো মাৰিলে তাৰমানে। কিহে মাৰিছে বুলি মই এতিয়ালৈ গমেই পোৱা নাই। চাকুৱে মাৰিছে নে শ্ৰী দেৱজিৎ বনিয়া? মাথাটো চিলাই আছে। এতিয়া কথাটো কি হৈছে, আমাৰ মানে আজি প্ৰিন্সিপাল বাইদেউ নাই, বাইদেউ ট্ৰেইনিঙত আছে। তাৰপিছতে মোক দায়িত্ব দি থৈ গৈছিলে। আমাৰ আগবেলা পৰীক্ষা চলি আছিলে, 10:30 হ'ল, আগবেলা পৰীক্ষা শেষ হ'ল। পিছবেলা পৰীক্ষাৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ, ৰুমৰ মানুহ ঠিক কৰি আছোঁ। তেনেকুৱাতে মোক এজন পুলিচৰ মানুহ এজনে মোক আহি পেলাই ক'লে, তেওঁ বেক ডিছত আহিছে, বোলে বাইদেউ ৰাস্তাত কাজিয়া এখন লাগিছিলে, মই সিহঁতক দুই আঁতৰাই দিলোঁ আৰু দুই এটাক দুচাৰটা চাৰ্ট দি পঠিয়াই দিছোঁ। মই বোলো মোৰ স্কুলৰ ল'ৰা নি, বোলে স্কুলৰ ল'ৰাই লাগিছিলে। মই তেতিয়া এই পৰীক্ষা দায়িত্ববোৰ আনক চমজাই পেলাই মই খবৰটো ল'বলৈ গ'লোঁ, এফালে গৈছোঁ। তেনেকুৱাতে ল'ৰা এটা আহি মোক কৈছে, বাইদেউ বোলে ইয়াক বোলে স্কুলৰ ভিতৰত আহি পেলাই কোনোবা ল'ৰা এটাই পিটিলে। তাৰপৰা ইটো ল'ৰাই কৈছে, যেনিবা আমাক বিজয় হাজৰিকাই হেৰি কৰিছে বুলি। আমাৰ হায়াৰ ছেকেণ্ডেৰীখিনি ইতিমধ্যে ৰিকেশ্যন দিছে, তেতিয়া হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ ৰিকেশ্যন দিছে। ৰিকেশ্যনৰ ল'ৰাবোৰ ওলাই গৈছে,
তেনকাতে পুলিশজনে আহি পেলাই মোক খবরটো দিলেহি আৰু মই লগে লগে ওলাই গৈছোঁ কোনে কাজিয়া লাগিছে বুলি। তাৰপৰা আকৌ অন্যতা ল'ৰা আহি ক'লেহি বাইদেউ বোলে এই আমাৰ ৰুমৰ ভিতৰত বোলে এই আগ বোলে হেৰি কৰিছে। তেতিয়া সেই বিজয় হাজৰিকা, মই তেতিয়া কৈছোঁ তোমাক কোনে মাৰিলেনো, তেতিয়া কৈছে বোলে এই বিজয় হাজৰিকা আৰু কোনোবা কোনোবা লগত আছে বুলি কৈছে। আমি লগে লগে শিক্ষকে তাক হস্পিটেললৈ লৈ গৈছোঁ। বাহিৰৰ ষ্টুডেণ্ট নাই, বাহিৰৰ ষ্টুডেণ্ট নাই, তাকে ৰিক্ৰিয়েশ্যনৰ সময় যে আৰু এফালে আমাৰ পৰীক্ষা চলি আছে, আমি পৰীক্ষাৰ কামত ব্যস্ত আছোঁ আৰু সেই সময় ৰিক্ৰিয়েশ্যনৰ সময়, হায়াৰ ছেকেণ্ডেৰী ল'ৰা ছোৱালীবোৰ ৰিক্ৰিয়েশ্যনৰ কাৰণে বাহিৰলৈ গৈছে, স্কুলৰ ভিতৰলৈ গুচি আহিলে চাগে। ৰিক্ৰিয়েশ্যনৰ সময় আমি আচলতে ধৰিব পৰা নাই নহয় কথাটো কি হৈছে, কাৰ লগতনো কাজিয়া লাগিছে, আমি ওলাই গৈছোঁহে। ল'ৰাটোৱেহে কৈছে, আমাক কোনোবাই কৈছে খাৰু এডালে মাৰিলে বুলি, আৰু কিন্তু আনে আনেহে কৈছে ল'ৰাটোৱে, কিন্তু প্ৰথমতে অন্য এটা ল'ৰাই কৈছে বাইদেউ খাৰুৱে মাৰিলে, খাৰুডালে লাগিলে বুলি। চিকিৎসকৰ তাৰপৰা আমাৰ দুজন শিক্ষকে লৈ তেওঁ লগে লগে আমাৰ ওচৰতে হস্পিটেল আছে নহয় তালৈ লৈ গৈছে, লৈ গৈ তাত চিকিৎসা ব্যৱস্থা কৰিছে। আমিও ইতিমধ্যে থানালৈ গৈ খবৰটো জনাইছোঁ, পিছত আমি তেনেকৈ কৈছে আৰু পিছত আমিতো দেখা নাই, আমি সেই সময়ত দেখা নাই। আমি শাসনটো আগৰ ভাগে যেনেকে কৰি আছিলোঁ আমি এতিয়াও তেনেকেই ল'ৰা শাসন কৰি আছো, কিন্তু ইমান উদণ্ড ল'ৰা আছে মানে আপোনাৰ ক'বলৈ বাকী নাই, মানে সিহঁতক বুজাই আমি শেষ কৰিব পৰা নাই। ইমানেই ক্লাছত বুজাইছো, প্ৰাৰ্থনা সভাত বুজাইছো, কঠোৰ শাসন, মুখেৰে কঠোৰ শাসন, যিহেতু শিক্ষকে আচাৰি ল'ব নোৱাৰে সেইকাৰণে আমি মুখেৰে কঠোৰ শাসন কৰোঁ। এজনক লৈ গৈছে বিজয়, যিজনৰ নাম ক'লে বিজয়, ইকিজন ল'ৰাটো গুচি গ'ল, বাকী লগত কোন আছিলে সেইজনক কেবাৰ তেওঁ কৰা মতে আৰু দুজন আছে বুলি কৈছে। গতিকে এই থকাজনে কিন্তু ৰৈ আছে ক্লাছ ৰুমতে, সি ৰৈ আছে আৰু আমি পুলিচক কোৱাৰ লগে লগে তেখেতক পুলিচে লৈ গৈছে। মোৰ নাম তনুজা দাস হয়। এই মই আৰু মোৰ লগৰকেইটাৰ লগত মানে দোকানলৈ ওলাইছিলোঁ বাহিৰলৈ, তাৰপৰা মোৰ লগৰকেইটাৰ লগত সিহঁতৰ কিবা কাজিয়া আছিলে, মই আছিলোঁ, মই মোৰ লগৰকেইটাৰ লগতে থাকোঁ আছিলোঁ। তাৰপৰা প্ৰথমে সিহঁতি কেলে এগাল আহিলে, লগৰকেইটাক বাহিৰত মাৰিলে, মাৰি পিনে মোৰ মোকো চোলাত ধৰি টানি লৈ গ'ল। মই সিহঁতক যেনে তেনে গতিয়াই মই ওলাই আহি পিনে মই ৰুমত বহি আছোঁ, ৰুমত বহি থাকোঁতে সিহঁতি মোৰ লগৰকেইটাক মাৰিলে হ'ব পাৰে। পিছত গৈ মোক ৰুমত গৈ সিহঁতি পাঁচটা সাতটা আঠটামান গৈছে, মেইন এটা নাম বিজয় আৰু পল, আৰু এনেকৈ আছিলে নামকেইটা মই ভালকৈ চিনি নাপাওঁ। আগত মোৰ একো নাই, মোৰ লগৰ বগৰ লাগে কিন্তু মোৰ একোৱেই নাই। মোৰ ঘৰ পুৰণিমাটি সত্ৰ, দেৱজিৎ বনিয়া। সিহঁতে কাজিয়া কৰিয়ে থাকে, মানে সিহঁতৰ ঘৰ এই ওচৰতে, এই আলিমূৰ যে দহতীয়া সেইকণতে সিহঁতৰ ঘৰ। আজি মোৰ একো কাৰণ নাই, মোৰ লগৰকেইটাৰ লগত আছিলে। অঁ প্ৰথমতে ৰাস্তাত অঁ মোক মোক মানে মাৰিবলৈ ধৰিছিলে, মৰা নাছিলে, কি কাৰণে মই মোৰ লগৰকেইটাৰ লগত আছিলোঁ, মোৰ সিহঁতৰ লগতে থাকোঁ। অঁ এই মোৰ মানে লগৰকেইটাই সিহঁতক কাজিয়া কৰিছিলে, ইমানখন কিচ এখন গৈছে, কিচ কিচ খাৰুৱে মাৰিলে ইয়াৰ পৰা ফাটি কেতিয়াও নাজানো, কিচে মাৰিছে। অঁ মই দেখিলে চিনি পাওঁ, কিচ এই বিজয় বুলি কোৱাটোৱে মাৰিছে, আৰু তেনেকৈ কিছুমানে খাৰু চাৰুৱে মাৰিছে, পাঁচ প্লেট এইবোৰ ইয়াত মাৰিছে, অঁ পাঞ্চ চাঞ্চ এইবোৰ মাৰিছে আৰু, পাঞ্চে মানে ফেট লোৱা নাই কিন্তু এই কিচে মাৰোঁতে সাত আঠটামান আছে। অঁ চিনাকিৰ ভিতৰত দুটামানক চিনি পাওঁ, এটা নাম বিজয়, আকাশ হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ, আৰু আকাশ কি লিখে, আকাশ আকাশ মই গম নাপাওঁ, স্কুলৰ ভিতৰত, স্কুলৰ মই মোৰ মোৰ আমাৰ নিজৰ ৰুমৰ ভিতৰত ফাৰ্ষ্ট ইয়েৰ এ ছেকশ্যনৰ ভিতৰত মই বহি আছোঁ। মোৰ টিচাৰক কোৱা নাই, টিচাৰ নাই, পৰীক্ষা হৈছিল ন, এক্সাম এক্সামত আছিলে, মই বহি আছিলোঁ ক্লাছৰ ভিতৰত মাৰিছিলোঁ ফাৰ্ষ্ট ইয়েৰ। তোমাৰ নাম কি? দেৱজিৎ বনিয়া।